নমস্কাৰ মই মোৰ চেনেলৰ অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ আজি ভিডিঅ'টো হ'ল মোৰ ওচৰত দুগৰাকী ইউটিউবাৰ আহি আছে আৰু সেই দুইগৰাকী ইউটিউবাৰ কোন কোন হয় আজি মই নাম এতিয়া ক'বলৈ মই বিচৰা নাই আপোনালোকে নিশ্চয় গম পাব আহিলে আমাৰ অতিকে মৰমৰ দুইগৰাকী ইউটিউবাৰ মোৰ ওচৰত আহি আছে লুকটো চাওক বেলেগ একদম জুবিনদাৰ নিচিনা অলপ লুকছ দি আছে আগৰ জুবিনদাৰ চুলি নিচিনা তো বহুত বেছি ভাল লাগিছে আহি আৰু আপোনালোকে আহিব পাৰে আৰু এওঁৰ চেনেলটো চাব যদি সকলে চাই আছে নতুনকৈ ছাবস্ক্ৰাইব কৰিব আহিবাৰ চেনেলটো আৰু এটা মোৰ যিসকলে মোৰ ছাবস্ক্ৰাইবাৰ আছে যদি মোক আহি কয় যে আপোনাৰ ছাবস্ক্ৰাইবাৰ হয় মই সেইসকলৰ কাৰণে স্পেচিয়েলি কিবা ডিছকাউণ্ট থাকিব মোৰ তৰফৰ পৰা মোৰ চেলুনৰ তৰফৰ পৰা ডিছকাউণ্ট থাকিব আপোনালোকে আহিব পাৰে ভিজিট কৰিব পাৰে আৰু অল ৰাইজৰ কাৰণেও ডিছকাউণ্ট আছে আপোনালোকে আহক ভিজিট কৰক বহুত কম পইচাত আপোনালোকে সাৰ্ভিস পাব একদম ধুনিয়া ধুনিয়া হেয়াৰ ষ্টাইল হেয়াৰ কালাৰ হেয়াৰ কেৰাটিন হেয়াৰ ট্ৰিটমেন্ট এন্টি ডেন্ড্ৰফ ট্ৰিটমেন্ট এভৰি সাৰ্ভিস পাব বহুত কমতে পাব আপোনালোকে আহিব আৰু মোৰ সেলুনত ভিজিট কৰক এবাৰ ট্ৰাই কৰক আপোনালোকে কেনেকুৱা হয় তো হেল্ল' এভৰিবডি এতিয়া ফাইনালি আহি পাইছে বিকাশ দা এটো সব বিকাশ দা পিংকি বা আয়ুব আৰু দাদাৰ নাম কি আছিল বেদান্ত এতিয়া সবে ফাইনালি আহি পাই গ'ল মোৰ ওচৰত আপোনালোকক কৈছিলো মই মৰ্নিংত কোনে আহিব দুটা ইউটিউবাৰ আহিব বুলি কৈছিলো এতিয়া মোৰ লগত চাৰিটা ইউটিউবাৰ আহি গৈছে এতিয়া সব দুটা বেছিকে আহিছে ভাল লাগিছে মোৰ তো এতিয়া আমি ওয়াশ কৰো আপোনালোকে চাই থাকিব ভিডিওটো দিয়া ৰাতিপুৱা কালি অলপ ইভিনিং কৰিম দিয়ক কালি কিবা এটা সোনকালে ওলাই দিব ঠিক নাই 4টা মানত ওলাই দিব হ্যাঁ আপনি খালি একটু 500 টাকা নিয়ে আপনার আপনি খবরটা লিখে দিও হ্যাঁ পয়সাটা কি মানে মুখ করিব মই বাকি দাদা উঠাই দিয়েছি 500 টাকা তাকে কি লাগিব মোক বলে হল এনে কি লাগে নাম এড্রেস ফোন নম্বৰ আৰু আপোনাৰ আধাৰ কাৰ্ড লাগে কেৰাটিন কৰিব গলে কেৰাটিন প্ৰথম প্ৰসেস হ'ল হেয়াৰ ওয়াশ আৰু হেয়াৰ ওয়াশটো মই কৰিম প্ৰিয়ফাইন শ্যাম্পু দি প্ৰিয়ফাইন শ্যাম্পু এই কাৰণে কৰিম হেয়াৰত বহুত অয়েল আছে অইলি হৈ আছে ডাস আছে বহুত এইবিলাক কাটিব লাগিব আৰু মেইন কাম কৰে এইটো হেয়াৰৰ যিটো কিউটিকল থাকে সেইটো খুলিব হলে আমি নরমাল শ্যাম্পু ইউজ কৰিলে নহব এইটো হ'ল ট্ৰিটমেন্ট শ্যাম্পু হয় সেইকাৰণে আমি ট্ৰিটমেন্ট শ্যাম্পুটো ইউজ কৰিছো এইটো কিউটিকলটো পুৰা খুলি যাব তাৰ পিছত কেৰাটিন লগালে ভালকে ডিপোজিট হ'ব আৰু ভিতৰ লেয়াৰলৈকে সোমাই যাব আপোনালোকে চাই থাকক মই ওয়াশ কৰি আছো ধুনিয়া এইটো ময়শ্চাৰাইজ হয় শ্যাম্পুটো ইমান ৰাফ নহয় আৰু ট্ৰিটমেন্ট শ্যাম্পু হয় এইটো আপোনালোকে চাওক I'm changing. I don't know if I'll ever go back. All the ways that you make me build me up on the things I lack. I don't ever want to lose you now. Hi friends. Hi everybody. Hi everybody. Ayub vlog sai ase apnoke subscribe. Oh. ब्लॉग्स में एक ही हेयर स्टाइल Hi friends, AK creation and hair cutting. ভালকে কই দিও নেকি রাখ লগাই AK হেয়ার স্টাইলস এই দুই Hi friends, AK hairstyles আপোনালোকে চাব সাবস্ক্রাইব কৰিব লাইক কৰিব আৰু ইপিনে ধুনিয়াকৈ আই উঠাই আবার কৰি আছে ইয়ো You and only you. আজি কি কৰিব আপুনি আজি কেৰাটিন ট্ৰিটমেন্ট কৰিম মই তো আপোনালোকে চাই থাকক তো এতিয়া মোৰ হেয়াৰ ওয়াশ হৈ গ'ল এইটো সব বান্ধি লৈ আছো একদম পুৰা ফিক্স কৰি দিছে You thought I wouldn't make it. They all think that you're faking. যিহেতু এতিয়া কেৰাটিনটো লগাম মই সেইকাৰণে মোৰ 50% ড্ৰাই কৰি ল'ব লাগিব তো মই এতিয়া ড্ৰাই কৰি আছো But seeing ain't believing.
আৰু মই কেৰাটিন কৰিলে গ্লভছ পিন্ধি লওঁ আপোনালোকে কেনেকুৱা কৰে কমেণ্ট বক্সত জনাই দিব আপোনালোকে গ্লভছ পিন্ধি কৰে নে বিনা গ্লভছত কৰে মোক কমেণ্ট কৰি জনাই দিব মই বাৰু গ্লভছ পিন্ধি কৰোঁ কাৰণ গ্লভছ পিন্ধি কৰিলে মই নিজকে সেফটি ফিল কৰোঁ সেইকাৰণে মই গ্লভছ পিন্ধি লওঁ আৰু মই এতিয়া কেৰাটিন ডিপজিট কৰিম তো এতিয়া মোৰ 4 সেকশন কৰিব লাগিব তাৰপিছত মই কেমিকেলটো ডিপজিট কৰিম কেৰাটিন ট্ৰিটমেণ্ট আপোনালোকে চাই থাকক এতিয়া মই চাওক 4 সেকশন কৰি আছোঁ এইটো চাওক এনেকুৱা সেকশন ওলাব আপোনালোকে তাৰপিছত ক্লিপ মাৰি দিব বা কাবাক হেল্প ল'ব পাৰে মই হেল্প লোৱা নাই মই নিজে কৰি আছোঁ মই ক্লিপ লগাই কৰিছোঁ 4 সেকশন কৰিছোঁ এই চাওক তো মই প্ৰথমত এটা সেকশন ওলালোঁ পাতল আপোনালোকে চাই ল'ব পাৰে কিমানখিনি পাতল লৈছোঁ আৰু ড্ৰাই চুলিত নকৰিব কেৰা ফিউজনটো এইটো 50% ড্ৰাই চুলিত কৰিব এইটো চাওক ভালকৈ প্ৰডাক্টটো ডিপজিট হয় মই এনেকুৱা কৰোঁ আপোনালোকে কেনেকুৱা কৰে মোক কমেণ্ট বক্সত জনাই দিব চাওক ধুনীয়াকৈ ফিংগাৰ দি এনেকুৱা মালচিফাই কৰিব লাগিব মালিচটো ভালকৈ দিব লাগিব হিয়াৰত যাতে সোমাই যায় ভালকৈ প্ৰটিনটো এইটো এটা প্ৰটিন ডিপজিট হৈ আছে কেৰাটিন ট্ৰিটমেণ্ট এইটো চাব পাৰে আপোনালোকে সৰি ভাই পাৰিছোঁ টাইমটো পাৰিছোঁ হোম সাৰ্ভিচিং আহে নেকি পেড সাৰ্ভিচ ন ফ্ৰী সাৰ্ভিচ भैया मोबाइल सर्विस किला सेंस करो वाले के दुकान का मोबाइल सर्विस हां नेक्स्ट यू ओ माय गॉड सारा तुम्हारा छाई बोले तुम्हारा छाई চিনি পাইছে না এই মই যে ফোন কৰি থাকো আয়ুব ৰাজুৰিয়া সেলুন সেলুনৰ মালিক এইটো দুটা সেলুনৰ মালিক হয় ঠিক আছে এইটো সব এইটো দেখা পোৱা নাই চিনি হৈছে না কৰিটো কি খবৰ আছে গলো এবাৰ ফাষ্ট দেখা হৈছে বিট যাম আছে কিন্তু সাইকেল সাৰ্ভিসিং কৰা ফাষ্ট দেখা গলো মানে চুলি কিটা মানে হেৰি হৈ আছে তো এবাৰ নেক্সট আহিলে মোৰ ওচৰত আহিব হা আৰু পিকনিকৰ প্লেনিং কৰি আছে এবাৰ যাম সাইকেল সাৰ্ভিসিং মাই গড খাতৰা বহি থাকে বলে কি বহি সাইকেলটো সন্মান দি সাৰ্ভিসিং আরে হলো দিগদার লাগিছে কি সিওরি উড়ালু যে বাইরে ফিল্ম চাই উড়ালু যে ওলা বলা গাইছে আমি আমার দুটাকে যে আগ্রহী হইছে স্ট্রেট হয়ে যাব ন্যাচারাল স্টেট থাকে এইটো ন্যাচারাল স্টেট হয় বেছি দিন নাথাকে স্টেটটো 4 মাহ মানলে ৰিজাল্ট থাকে ভাল কেৰাটিন যদি শ্যাম্পু ইউজ কৰে আদারওয়াইজ বেলেগ যদি শ্যাম্পু ইউজ কৰে তেনেহলে সোনকালে গুছি যায় ইতে প্ৰসেসটো কমপ্লিট হোৱাৰ পিছত চুলি স্ট্রেটৰ নিচিনা হ'ব একদম স্ট্রেট লুক একদম 4 মাহলৈকে পুৰা স্ট্রেট লুকে থাকিব আৰু হেল্প করতে নহয় নাই ব্ৰেকেজটো কমি যাব হেয়াৰ ফলটো একচুয়ালি কেৰাটিনত মানুহে বহুতে কনফিউজ থাকে এইটো কথাটো সদায় মোক কয় আৰু কথাটো বুজি নাপায় যে কেৰাটিন কৰিলে হেয়াৰ ফল নাইকিয়া হ'ব নেকি একচুয়ালি হেয়ার ফল স্ক্যাল্পৰ পৰা হয় আৰু মই কেৰাটিনটো স্ক্যাল্পৰ পৰা এৰি কেনে কৰিব লাগে এই কেমিকেলটো স্ক্যাল্পত লগা নহয় নাযায় আৰু লগালে বহুত বেয়া
সেইকাৰণে যিখিনি ব্ৰেকেজ থাকে ড্ৰাই ডেমেজ হৈ থাকে আইৰণ কৰা হয় তাৰে পৰা ছিঙি যায় ব্ৰেকেজটো কমিলে কিহৰ কাৰণে কমে ব্ৰেকেজটো যে কমে লেমিনেট হৈ যায় লেমিনেট হোৱাৰ কাৰণে ব্ৰেকেজটো কমি যায় কাৰণটো হ'ল Running out of time, so I'm gonna make it mine. The chosen one, I'm not the one to underestimate. I want the throne, I learned to crush obstruction, rush through barricades, levitate. Got it tatted on me, told them follow me. They see the vision, now it's 2020. Clear as Tahoe, Lexus, clear as day. No longer move around in fear, disarray. Pray you hear me like the winter wind against your window pane. Feel the bass, baby, soak it in and let it marinate. It's time to hustle, got আৰু এতিয়া মোৰ কেৰাটিনটো 45 মিনিটছ হৈ গ'ল এতিয়া মই আইৰণ কৰিম প্ৰথমত মোৰ ড্ৰাই কৰিব লাগিব তাৰপিছত ফুল ড্ৰাই কৰাৰ পিছত মই এইটো আইৰণ কৰিম আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা এণ্ডলৈকে চাই থাকিব মই আজি কি কৰোঁ আৰু কেনেকুৱা ৰিজাল্ট আহে আপোনালোকে চাব কিমান ধুনীয়া ৰিজাল্ট আহে আৰু কালাৰ চুলি আছে কেৰাটিন কৰিছে নিশ্চয় ভাল ৰিজাল্ট আহিব আপোনালোকে চাই থাকিব মোৰ লগতে থাকিব hustle up and run through barricades, yeah. আৰু এতিয়া মই গৈ আছো আইৰনিং কৰিব কাৰণে কাৰণ মোৰ পুৰা ড্ৰাই হৈ গ'ল এতিয়া মই কেৰাটিনটো একদম লেমিনেট কৰি দিম Rupees 400 received on phone pay. হাই এভৰিবডি ঠিক আছে নে হাই এভৰিবডি এতিয়া মই গৈ আছো আইৰন কৰিবৰ কাৰণে এতিয়া মোৰ ড্ৰাই হৈ গ'ল কিমান ধুনীয়াকৈ সেকশনলৈ ৰাখিছো সব এতিয়া মই আইৰন কৰি লেমিনেট কৰি দি আছো এটো তাৰ পিছত সিল্কি স্মুথ শাইনিংটো আপোনালোকে ফাইনালি পাই যাব এতিয়াও নহয় অলপ পিছতহে পাব আইৰন কৰাৰ পিছত পাব আৰু আজি যিমানখিনি পাব তাতকে বেছি ৰিজাল্ট আপোনালোকে কালি দেখা পাব কালি ওয়াশ থাকিব ফাইনেল লুক কালি পাব ফাইনাল লুকটো কালি পাব obstruction, rush through barricades, levitate. Got it tatted on me, told them follow me. They see the vision, now it's 2020. Clear as Tahoe, Lexus, clear as day. No longer move around in fear, disarray. Pray you hear me like the winter wind against your wind. Keratin treatment or iron processing to hoi gol etia finally azir karone finally etu look ahise apnaloke sabo pare sob etia mor product logo ase etu look ahise etu sob etu look ahi goise to আজি product ase ekarone shining to poa nai etu sob besi poa nai kali yatke aru besi pabo apnaloke sob ধুনীয়া shining ase etu আৰু বাকি কালি পেন্ডিং হৈ থাকিলে আৰু দুটা প্ৰসেস পেন্ডিং হৈ আছে তো বাকিখিনি আপোনালোকে কালি চাব পাৰিব আজি মানে আইৰন কৰি থৈ দিম আজি আইৰন কৰি এনেকা প্ৰডাক্টটো 24 আৱাৰ্স ৰাখিব লাগিব তাৰপিছত কালি আমি কালি চাই লও যাবই চাৰি চাৰি গুৰা No pain, feel the bass, baby, soak it in and let it marinate. It's time to hustle, gotta muscle up and run through barricades, yeah. I got their opinions, and I got mine. তো গাইস মই কালি কৈছিলে যে আজি পেন্ডিং আছে দুটা প্ৰসেস আইৰনিং আৰু হেয়াৰ স্পা প্ৰসেসটো বাকি আছিল তো আজি ডে 2 হয় আজি মই আকো আইৰনিং কৰি তাৰ পিছত মই হেয়াৰ স্পাটো কৰি দিব লাগিব তো আপোনালোকে চাই থাকিব মই Used to care what you said about me. Now I ain't got the time. Taking on me, take a seat, it's okay. Start again, touch deep, but know me. Still about the love, nothing's changed. Yeah, I don't play that game. 'Cause we're হাই এভৰিবডি আজি মোৰ ডে 2ৰ কাম ফাইনালি হৈ গ'ল আপোনালোকে চাই আছে লাষ্টৰ ৰিজাল্টটো এতিয়া চাই লওক আপোনালোকে এইটো সব কি ধুনীয়া শাইনিং আহি গৈছে এইটো সব
এইটো একচুৱেলি কি এইটো ষ্ট্ৰেটটো নপৰে মই আগতে কৈছোঁ আপোনালোকক যে কেৰাটিনত ষ্ট্ৰেট নহয় নেচাৰেল ষ্ট্ৰেট পায় আপোনালোকে চাই লওক নেচাৰেলে পাইছে এইটো প্লাছ কি শ্বাইনিং স্মুথ চিল্কি আৰু ড্ৰাই ডেমেজ যিটো থাকে সেইটো গুচাই দিয়ে ডেমেজটো অলমষ্ট গুচিয়ে গৈছে নাই পূৰা শ্বাইনিং আহি গৈছে মই এতিয়া ফ্ৰণ্ট ছাইডত কৰি দিছোঁ আৰু এবাৰ এইটো চাওক লুকটো এতিয়া ভাল লাগিছে তো আজিলৈ ভিডিঅ'টো ইমানে আছিলে যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ চেনেলৰ বিষয়ে অলপ পিংকিবা কিবা কৈ দিব নেকি আৰু চুলিটো বহুত স্মুথ চাইনি আৰু চিল্কি হৈ গৈছে আৰু আগতকৈ বহুত ভাল হৈ গ'ল চুলি তো কেৰাটিন ট্ৰিটমেণ্টটো কৰি বহুত ভাল লাগিল থেংকছ টু আয়ুব দা ইমান ভালকৈ কৰি দিয়াৰ কাৰণে আৰু আয়ুব দাৰ চেনেলটো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব জেণ্টেল লুক ইউনিচেক্স চেলুনত আহি আছে দুয়োগৰাকী ইউটিউবাৰ আৰু আপোনালোকক চেলুনৰ এড্ৰেছটো মই দি দিছোঁ জু ৰোড AIDC দূৰদৰ্শন কেন্দ্ৰ অপজিট আপোনালোকে জেণ্টেল লুক ইউনিচেক্স চেলুনটো পাই যাব ইয়াতে আহিলে মোক পাই যাব আপোনালোকে আপোনালোকৰ যিকোনো প্ৰব্লেম হওক সমস্যা হওক মই চাই দিম হেয়াৰ কাট আপোনালোকৰ লুকছৰ লগত ধুনীয়া ধুনীয়া হৈ যাব হেয়াৰ কালাৰ লেডিজ এণ্ড জেণ্টছ আপোনালোকে আহিব পাৰে ভিজিট কৰিব পাৰে আপোনালোকে আহিলে ধুনীয়া ধুনীয়া কাটিংবোৰ মোৰ পৰা লৈ যাব পাৰে আৰু আপোনালোকে ৰেট লৈ আপোনালোকে একদমেই টেনশ্যন নকৰিব